সুপ্রভাত। গীতাত লিখিত এটি বাণীৰে আৰম্ভ কৰিবলৈ লৈছোঁ ঈশান নিউজৰ বিশেষ অনুষ্ঠান ইতিহাসৰ পৃষ্ঠাত আজিৰ দিনটো। ভিক্ষা দিব নোৱাৰিলে নিদিবা, কিন্তু ব্যৱহাৰ নকৰিবা। উপকাৰ কৰিব নোৱাৰিলে অপকাৰো নকৰিবা। ভাল পাব নোৱাৰিলে ঘৃণাও নকৰিবা। প্ৰিয় দৰ্শক, আজি ইংৰাজী 2022 চনৰ 2 জানুৱাৰী, অসমীয়া লেখেৰে 1943 চনৰ পুহ মাহৰ 17 তাৰিখ ৰবিবাৰ। 1920 চনৰ আজিৰ দিনটোত প্ৰখ্যাত বিজ্ঞান কল্পলেখক আইজাক এচিমভৰৰ জন্ম হৈছিল। 1967 চনৰ আজিৰ দিনটোত অসম কেশৰী অম্বিকাগিৰি ৰায়চৌধুৰীৰ মৃত্যু হৈছিল। 1409ত জাৰ্মানীৰ লাইপ'গিজ বিশ্ববিদ্যালয় প্ৰতিষ্ঠিত হয়। 1972ত বিশ্ববিখ্যাত ভাৰতীয় মল্লযোদ্ধা গোবৰগোহ নামেৰে জনাজাত যতীন্দ্ৰচৰণ গুহাৰ মৃত্যু হয়। 1757ত ব্ৰিটিছে কলকাতা দখল কৰে। 1822 চনৰ আজিৰ দিনটোত জাৰ্মান পদাৰ্থ বিজ্ঞানী ৰুডলফ ক্লুচিয়াছৰ জন্ম হয়। 1975ত বাংলাদেশী সমাজতান্ত্ৰিক নেতা চিৰাজ চিকদাৰৰ মৃত্যু হয়। 1788ত জৰ্জিয়া আমেৰিকাক চতুৰ্থ ৰাজ্য হিচাপে যুক্ত কৰা হয়। 1894 চনৰ আজিৰ দিনটোত শিশু লেখক খগেন্দ্ৰনাথ মিত্ৰৰ জন্ম হয়। 1976ত ভাৰতীয় বঙালী লেখক আৰু চলচ্চিত্ৰ পৰিচালক শৈলজানন্দ মুখাৰ্জীৰ মৃত্যু হয়। 1839ত লুই ডাগুৰে প্ৰথম চন্দ্ৰৰ আলোকচিত্ৰ তুলিছে। 1977ত বঙালী সমাজতান্ত্ৰিক সাংবাদিক প্ৰমথ ভৌতিকৰ মৃত্যু হয়। 1890ত ছৈয়দ আমিৰ আলীক কলিকতা উচ্চ ন্যায়ালয়ৰ প্ৰথম মুছলমান ন্যায়াধীশ হিচাপে নিযুক্তি কৰা হয়। 1898 চনৰ আজিৰ দিনটোত ভাৰতৰ প্ৰথম নিৰ্বাচন আয়ুক্ত আৰু বৰ্ধমান বিশ্ববিদ্যালয়ৰ প্ৰথম উপাচাৰ্য সুকুমাৰ সেনৰ জন্ম হয়। 1905ত ৰাছিয়া জাপান যুদ্ধ পোৰ্ট আৰ্থাৰত ৰাছিয়ান গেৰিছনৰ জাপানৰ ওচৰত আত্মসমৰ্পণ কৰে। 1981ত বাংলাদেশী কূটনীতিবিদ হুছেইন আলীৰ মৃত্যু হয়। 1912ত কলকাতা ডেভেলপমেণ্টৰ ট্ৰাষ্ট গঠন কৰা হয়। 1939ত মুম্বাইত সাধাৰণ ধৰ্মঘটত 2 লাখ শ্ৰমিকে অংশগ্ৰহণ কৰে। 1917 চনৰ আজিৰ দিনটোত বাংলাদেশী কবি আৰু শিশু লেখক আহছান হাবিবৰ জন্ম হয়। 1941ত দ্বিতীয় বিশ্বযুদ্ধত ব্ৰিটেইনত জাৰ্মান বিমান আক্ৰমণ হয়। প্ৰিয় দৰ্শক, এয়াই আছিল আজিৰ দিনটোৰ ইতিহাস। চাই থাকিব ঈশান নিউজৰ বিশেষ অনুষ্ঠান ইতিহাসৰ পৃষ্ঠাত আজিৰ দিনটো। ধন্যবাদ।